বোলে তুলসীতলে তলে মৃগপহুচৰে ছাডেন ভিজিটৰ কথা শুনিলে বুকু হম হম কৰে। মন্ত্ৰী আহিছে, মানে বৰ্তমানৰ ছাডেন ভিজিটৰে চৰ্চা লাভ কৰা মন্ত্ৰী পীযুষ হাজৰিকা আহিছে। চাৰিওফালে লাগিল হোৱা দোৱা হাহাকাৰ পৰিৱেশ। এই দৃশ্য সৰুক্ষেত্ৰীৰ এখন চিকিৎসালয়ৰ আৰু মন্ত্ৰী হাজৰিকাই এনেদৰে পৰিদৰ্শন কৰি গ'ল চিকিৎসালয়ৰ সকলো পৰিৱেশ। আৰু চিকিৎসালয়ৰ এই গোহালি সদৃশ দৃশ্য দেখি মন্ত্ৰীৰ উঠিল খং। খং মানে ভয়ংকৰ খং। খঙৰ ভমকত মন্ত্ৰীয়ে দিয়ে দিলে চিকিৎসকক অন কেমেৰা গালি। এইজন চিকিৎসক হিমাংশু ৰাজবংশীয়ে চিকিৎসালয়ত থকা ঔষধ লিখাৰ পৰিৱৰ্তে লিখিছিল ফাৰ্মাচীত উপলব্ধ ঔষধ। সাৱধান, যাব চাকৰি যাব, বৰ বেয়াকৈ যাব আপোনাৰ চাকৰি। ব্যুৰো ৰিপৰ্ট, পি আই নিউজ।